শিলা বৃষ্টিৰ মাজতে আকাশৰ পৰা খৰি পৰিল প্ৰায় 1 কেজি ওজনৰ শিল 1 কেজি ওজনৰ শিল পৰাক লৈ এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে বিলাখিপাৰাত এই মুহূৰ্তত ডাঙৰ খবৰ আকাশৰ পৰা খৰি পৰিল প্ৰায় 1 কেজি ওজনৰ শিল এয়া স্থানীয় লোকে দাবী উত্থাপন কৰিছে 1 কেজি ওজনৰ শিলক লৈ বিলাখিপাৰাত চাঞ্চল্য প্ৰচণ্ড বৰষুণৰ মাজতে পৰিল প্ৰায় 1 কেজি ওজনৰ শিল এই চাঞ্চল্যৰ সৃষ্টি হৈছে 1 কেজি ওজনৰ শিলক লৈ স্থানীয় লোকে দাবী কৰিছে যে প্ৰচণ্ড শিলাবৃষ্টিৰ ফলত আকাশৰ পৰা খৰি পৰিছে প্ৰায় 1 কেজি ওজনৰ শিল আৰু শিল দেখি স্থানীয় জনতাৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰচণ্ড ধুমুহা শিলাবৃষ্টি প্ৰচণ্ড ধুমুহা শিলাবৃষ্টি বিস্তৰ ক্ষতি সাধন হৈছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে আমি এই মুহূৰ্তত পুনে পুনে দৃশ্যাংশ আগবঢ়াম আৰু ধুমুহাই উৰুৱাই নিছে ঘৰৰ টিন বাক এক অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে ৰাজ্যৰ চৌদিশে এই মুহূৰ্তত দৃশ্য দেখিছে এই মুহূৰ্তত আকাশৰ পৰা খৰি পৰিছে প্ৰায় 1 কেজি ওজনৰ শিল 1 কেজি ওজনৰ শিল পৰাক লৈ এতিয়া বিলাখিপাৰাত চাঞ্চল্যৰ সৃষ্টি হৈছে স্থানীয় লোকে দাবী উত্থাপন কৰিছে যে ধুমুহা আৰু শিলাবৃষ্টিৰ যি সৃষ্টি হৈছিল সেই শিলাবৃষ্টিৰ সময়ত প্ৰায় 1 কেজি ওজনৰ শিল পৰিছে আৰু শিল পৰাৰ পিছতে স্থানীয় জনতাৰ মাজত এক হাহাকাৰ পৰিস্থিতিৰ চাঞ্চল্য কিন্তু শিলৰ যিমান আকাৰ শিলৰ যি ওজন সেই ওজনক লৈ এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে বিলাখিপাৰ লক্ষীগঞ্জত 1 কেজি ওজনৰ শিল দেখি এতিয়া হাহাকাৰ লাগিছে স্থানীয় জনতাৰ মাজত ক'ৰবাত যদি প্ৰায় আঢ়ৈশ গ্ৰাম অৰ্থাৎ এপোৱা ওজনৰ যদি শিল পৰিছে ক'ৰবাত এনেধৰণৰ 1 কেজি ওজনৰ শিল পৰা বুলি দাবী কৰিছে স্থানীয় জনতাই এয়া প্ৰায় 200 গ্ৰামৰ পৰা আঢ়ৈশ গ্ৰাম ওজনৰ এই দেখিছে এখন হাতত সম্পূৰ্ণ হাতখন ভৰ্তি হৈ গৈছে ইমান এটা আকাৰৰ শিল পৰা পৰিলক্ষিত হৈছে দৃশ্য দেখিলে অনুমান কৰিব পাৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত বতৰে কাল ৰূপ ধাৰণ কৰিছে আৰু তাৰ মাজতেই ধুমুহা বৰষুণ অব্যাহত আছে আৰু শিলাবৃষ্টিত এনেদৰেই বহু ওজনৰ বৃহৎ আকাৰৰ শিল পৰা পৰিলক্ষিত হৈছে আৰু বিস্তৰ ক্ষতি সাধন হৈছে এনেধৰণৰ শিলাবৃষ্টিৰ ফলত দৃশ্যাংশ দেখিছে এনেদৰে প্ৰায় 200 গ্ৰাম 100 গ্ৰামৰ পৰা আদি কৰি প্ৰায় 1 কেজি ওজন অৰ্থাৎ 1 কিলোগ্ৰাম পৰ্যন্ত ওজনৰ শিল পৰা বুলি দাবী কৰিছে স্থানীয় জনতাই দৃশ্যাংশ দেখাইছোঁ এনেদৰে প্ৰচণ্ড বৰষুণৰ মাজতে 1 কেজি ওজনৰ শিল পৰাক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে বিলাখিপাৰ লক্ষীগঞ্জত এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে স্থানীয় জনতাৰ মাজত 1 কেজি ওজনৰ শিল দেখি ৰাজ্যৰ প্ৰান্তে প্ৰান্তে প্ৰচণ্ড ধুমুহা শিলাবৃষ্টিৰ নামনি অসমৰ বিভিন্ন প্ৰান্ত নলবাৰী বৰপেটা বিলাখিপাৰা চিপাজাৰ মঙলদৈ লগতে বৰাক উপত্যকাতো বৰষুণৰ প্ৰভাৱ দেখিবলৈ পোৱা গৈছে আৰু ধুমুহা শিলাবৃষ্টিৰ ফলত ঠায়ে ঠায়ে বিস্তৰ ক্ষতি সাধন হৈছে তিন পাত উৰুৱাই নিছে ধুমুহাই আৰু ধুমুহা আৰু শিলাবৃষ্টিৰ মাজতে এই খবৰ আহিছে যে বিলাখিপাৰ লক্ষীগঞ্জত প্ৰায় 1 কেজি ওজনৰ শিল পৰিছে 200 গ্ৰাম 800 গ্ৰামৰ ওজনৰ শিলসমূহ আমি এই মুহূৰ্তত দৃশ্যাংশ সৈতে দেখুৱাৰ চেষ্টা কৰিছোঁ অনুমান কৰিব পাৰি দেখিলেই এখন হাতত শিলৰ টুকুৰা লৈ আছে আৰু শিলৰ টুকুৰাৰ যি পৰিমাণ সেই পৰিমাণ দেখিলে অনুমান কৰিব পাৰি শিলৰ ওজন কিমান আৰু এনেদৰেই ত্ৰাসৰ সৃষ্টি কৰিছে এই দৃশ্যাংশ দেখিছে আপোনালোকে প্ৰায় একপোৱা ওজনৰ শিল এখন হাত সম্পূৰ্ণৰূপে ভৰ্তি হৈ পৰিছে হাতত লৈছে তেওঁলোকে শিলটো আৰু এনেধৰণৰ প্ৰায় গোলাকৃতি শিল পৰাৰ পিছতে এতিয়া হাহাকাৰ পৰিস্থিতিৰ চাঞ্চল্য কৌতূহলে বিৰাজ কৰিছে আৰু বিলাখিপাৰা লক্ষীগঞ্জতে অভাৱনীয় পৰিস্থিতি কিয়নো শিল চাবলৈ এই শিল প্ৰত্যক্ষ কৰিবলৈ স্বচক্ষে ইমান ডাঙৰ আকাৰৰ শিল প্ৰত্যক্ষ কৰিবলৈ এতিয়া সকলোৱে কৌতূহল হোৱা পৰিলক্ষিত হৈছে আৰু তেওঁলোকে সমগ্ৰ জীৱনকালত ইমান ডাঙৰ ওজনৰ শিল কেতিয়াও পৰিলক্ষিত কৰা নাই বা পৰিলক্ষিত তেওঁলোকৰ হোৱা নাই বুলি তেওঁলোকে উল্লেখ কৰিছে জীৱনত প্ৰথমবাৰৰ বাবে প্ৰায় 1 কেজি ওজনৰ শিল স্বচক্ষে প্ৰত্যক্ষ কৰি তেওঁলোক এক কৌতূহলী হৈ পৰিছে আৰু ৰহস্য হৈ পৰিছে তেওঁলোকৰ মাজত ৰহস্যৰ দৰে এক পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে আৰু ঠায়ে ঠায়ে ধুমুহাই উৰুৱাই নিছে ঘৰৰ টিনপাত আৰু এনেধৰণৰ আকাৰৰ যদি শিল পৰে তেন্তে বাসগৃহৰ অৱস্থা কি হ'ব সেয়া সকলোৱে অনুমেয় কিয়নো আকাশৰ পৰা খৰি পৰাৰ অৱস্থাত শিলৰ যি স্পীড শিলৰ যি গতিবেগ অত্যন্ত তীব্ৰ বেগত দ্ৰুতবেগত এটা শিল আকাশৰ পৰা খৰি পৰে আৰু ইমান ওজনৰ ইমান এক বৃহৎ আকাৰৰ শিল যেতিয়া বাসগৃহত পৰিব বাহনত পৰিব কি ধৰণৰ পৰিৱেশৰ সৃষ্টি হ'ব এনেধৰণৰ ঘটনাৰ পিছত বহু লোক আহত হোৱাৰ খবৰ আহিছে লগতে বৰ্জ্য পৰি ৰাজ্যত প্ৰায় 7 জন লোক হতাহত হোৱাৰ খবৰ আহিছে এজন কাৰ্বি আংলঙৰ খেৰণীক এগৰাকী লোকে গৰু এৰাল দিবলৈ যাওঁতে কৰুণ মৃত্যু খাকোৱালি লৈছে ঠিক তেনেদৰে কাছাৰতো
দেখিবলৈ পোৱা গৈছে সজনকৈ চাহ শ্ৰমিক আহত হোৱাৰ খবৰ আহিছে তাৰে তিনিগৰাকী মহিলা বুলি জানিব পৰা গৈছে আৰু এনেদৰে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বতৰৰ কালৰূপ পৰিলক্ষিত হৈছে আৰু বতৰৰ কালৰূপৰ পিছতে এনেধৰণৰ এক কেজি শিলক লৈ এতিয়া কৌতূহলৰ সৃষ্টি হৈছে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে শিল চাবৰ বাবে এতিয়া কৌতূহলে বিৰাজ কৰাৰ পৰিলক্ষিত হৈছে স্থানীয় জনতাই শিল দেখাৰ পিছতে তেওঁলোকে এক প্ৰকাৰ মন্তব্য কৰিছে যে সমগ্ৰ জীৱনকালতে তেওঁলোকে ইমান আকাৰৰ শিল প্ৰত্যক্ষ কৰা নাই দুশ গ্ৰামৰ পৰা আঢ়ৈশ গ্ৰাম এশ গ্ৰামৰ পৰা আদি কৰি প্ৰায় এক কেজি ওজন পৰ্যন্ত শিল পৰাৰ পিছতেই এতিয়া স্থানীয় জনতাৰ মাজত হাহাকাৰ পৰিস্থিতি কিয়নো বিধ্বস্ত হৈ পৰিছে বাসগৃহ বিধ্বস্ত হৈ পৰিছে তেওঁলোকৰ ঘৰৰ আচবাব আৰু তাৰপিছতে বিনিদ্ৰ ৰজনী কথাবৰ বাবে এতিয়া সাজু হৈছে সেইসকল লোক আৰু স্থানীয় জনতা বিলাসীপাৰা লক্ষী যি লক্ষীগঞ্জ তাৰ স্থানীয় জনতাৰ মাজত এক অবৰ্ণনীয় হাহাকাৰ পৰিস্থিতি বিৰাজ কৰিছে ধুমুহা শিলাবৃষ্টিয়ে সমগ্ৰ ৰাজ্য কঁপাই গৈছে প্ৰান্তে প্ৰান্তে ধুমুহা শিলাবৃষ্টিৰ ফলত অবৰ্ণনীয় পৰিস্থিতি আৰু তাৰ মাজতেই মাজ আকাশৰ পৰা সৰি পৰিছে এক কেজি ওজনৰ শিল প্ৰায় এক কেজি ওজনৰ শিলক লৈ এতিয়া বিলাসীপাৰাত চাঞ্চল্য পৰিৱেশৰ বিৰাজ কৰিছে স্থানীয় লোকে দাবী কৰিছে প্ৰায় এক কেজি ওজনৰ শিল পৰিছে আৰু প্ৰচণ্ড বৰষুণৰ মাজতে প্ৰায় এক কেজি ওজনৰ শিল পৰিছে দুশ গ্ৰামৰ আঢ়ৈশ গ্ৰামৰ শিলসমূহ পৰিছে আমি দৃশ্যাংশ আপোনালোকক দেখুৱালোঁ সমগ্ৰ জীৱনকালতে ইমান ওজনৰ ইমান এক বৃহৎকৰ শিল তেওঁলোকে প্ৰত্যক্ষ কৰা নাই বুলি উল্লেখ কৰিছে আৰু বৰ্তমান অৱস্থাত এনেদৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ধুমুহা শিলাবৃষ্টিয়ে সাধাৰণ জনতাৰ মাজত এক আতংকৰ সৃষ্টি কৰা পৰিলক্ষিত হৈছে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি কৰা পৰিলক্ষিত হৈছে প্ৰচণ্ড ধুমুহা শিলাবৃষ্টিত বিস্তৰ ক্ষতিসাধন হৈছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে প্ৰচণ্ড বৰষুণৰ মাজতে শিলাবৃষ্টি আৰু ধাৰাসাৰ বৰষুণ অব্যাহত আছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে আৰু তাৰ মাজতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত হোৱা শিলাবৃষ্টিৰ মাজতে বিলাসীপাৰাত দেখিবলৈ পোৱা গৈছে প্ৰায় এক কেজি ওজনৰ শিল পৰিছে মাজ আকাশৰ পৰা আৰু মাজ আকাশৰ পৰা শিল পৰাক লৈ এতিয়া চাঞ্চল্যকৰ পৰিৱেশ বিৰাজ কৰা পৰিলক্ষিত হৈছে আৰু সমগ্ৰ জীৱনকালত বিভিন্ন শিলাবৃষ্টি ধুমুহা তেওঁলোকে দেখিছে কিন্তু ধুমুহা শিলাবৃষ্টিৰ মাজত ইমান আকাৰৰ ইমান ওজনৰ শিল তেওঁলোকে পৰা তেওঁলোকৰ আগৰ সময়ছোৱাত তেওঁলোকে দেখিবলৈ সক্ষম হোৱা নাই আৰু স্বচক্ষে এনেধৰণৰ বৃহৎ আকাৰৰ শিল নিজ স্বচক্ষে চাবলৈ বহুলোকে ভিৰ কৰা পৰিলক্ষিত হৈছিল আৰু ঠাই ঠাই দেখিবলৈ পোৱা গৈছিল গোৱালপাৰাত এই বতৰে এক কালৰূপৰ সৃষ্টি কৰিছিল এক কেজি ওজনৰ শিলক লৈ এক চাঞ্চল্য পৰিৱেশ বিৰাজ কৰা পৰিলক্ষিত হৈছিল কৌতূহলে বিৰাজ কৰিছিল কিয়নো ইমান বৃহৎ আকাৰৰ শিল তেওঁলোকে জীৱনত দেখিবলৈ সক্ষম হোৱা নাই এই দৃশ্যাংশ দেখিছে এগৰাকী মহিলাই হাতত লৈছে আৰু এনেদৰে সমগ্ৰ হাতখন ভৰ্তি হৈ পৰিছে প্ৰায় দুশ গ্ৰাম আঢ়ৈশ গ্ৰাম ওজনৰ শিল এপোৱা ওজনৰ ঠিক তেনেদৰে প্ৰায় এক কেজি আধা কেজি ওজনৰ শিলো পৰিছে আৰু তাৰ ফলতে কি পৰিস্থিতিৰ সৃষ্টি হ'ব এই শিলক লৈ পেলাই এতিয়া কৌতূহল এক আতংকই বিৰাজ কৰিছে সমগ্ৰ অঞ্চলত কিয়নো এই প্ৰকাণ্ড আকাৰৰ শিল যদি ঘৰৰ টিনপাতত পৰে টিনপাত ফুটা হৈ যাব টিনপাত বিধ্বস্ত হৈ যাব ঘৰৰ আচবাব ক্ষতিগ্ৰস্ত হ'ব বহু লোক হতাহত হ'ব পাৰে বা মৃত্যু পৰ্যন্ত হ'ব পাৰে যদি এক কেজি ওজনৰ শিল মানুহৰ মূৰত পৰে বাহন ক্ষতিগ্ৰস্ত হ'ব পাৰে আৰু তাৰপিছতে এতিয়া হাহাকাৰ পৰিস্থিতি সমগ্ৰ গোৱালপাৰাত কিয়নো গোৱালপাৰা যিসকল বাসিন্দা তেওঁলোকে জানে যে বিলাসীপাৰাকে ধৰি গোৱালপাৰাৰ বিস্তীৰ্ণ অঞ্চলত কিছু সময়ৰ আগতে অহা ধুমুহা শিলাবৃষ্টিয়ে এক আতংকময় পৰিস্থিতিৰ সৃষ্টি কৰিছে বহু লোকৰ বাসগৃহ ক্ষতিগ্ৰস্ত কৰিছে আৰু বাসগৃহ ক্ষতিগ্ৰস্ত হোৱাৰ ফলত তেওঁলোকৰ যি বাসগৃহসমূহ সমগ্ৰৰূপে পানীত ভিজিছে সমগ্ৰৰূপে পানীত তিতিছে বৰষুণত তিতিছে আৰু তাৰপিছতেই ঘৰৰ যি মূল্যৱান আচবাব সেইসমূহ বিধ্বস্ত হৈ পৰিছে ঘৰৰ মূল্যৱান আচবাব বিকল হৈ পৰিছে যন্ত্ৰ পাতি বিকল হৈ পৰিছে বাহন ক্ষতিগ্ৰস্ত হৈছে তেওঁলোকৰ যান বাহন ক্ষতিগ্ৰস্ত হোৱা পৰিলক্ষিত হৈছে ঘৰৰ যিসমূহ গছ গছনি আছিল সেই গছ গছনিসমূহ ক্ষতিগ্ৰস্ত হৈছে উভালি পৰিছে বৈদ্যুতিক সংযোগ ব্যাহত হৈছে এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু এক কেজি ওজনৰ শিল দেখি পেলাই এতিয়া এক হাহাকাৰ এক আচৰিত হৈছে সেই স্থানীয় জনতাৰ লোকসকল ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এনেধৰণৰ শিল দেখিবলৈ পোৱা গৈছে আৰু বিশেষকৈ বিলাসীপাৰ লক্ষীগঞ্জত এক কেজি ওজনৰ শিল পৰা বুলি তেওঁলোকে দাবী কৰিছে স্থানীয় জনতাই দাবী কৰিছে তেওঁলোকে হাতত লৈ সেই সমগ্ৰ দৃশ্য তেওঁলোকে
বন্দী কৰিছে কেমেৰাত আৰু যি দৃশ্য বৰ্তমান ভাইৰেল হৈ পৰিছে সকলোতে।